discuss about development of language and literature. ভাষা আৰু সাহিত্য তাৰ বিকাশটো যদি আমি চাওঁ তেনেহ'লে কি দেখোঁ যে একদম যদি আমি অৰিজিনেলৈ চাওঁ যে আদিম মানৱৰ পৰা যে লেংগুৱেজ বা সেইটো কেনেকৈ আৰম্ভণিটো হ'ল ইয়াৰ জৰিয়তে আমি কি কৰোঁ এইটো হৈছে আমাৰ কি যে এইটো হৈছে এটা হৈছে মোড অফ কমিউনিকেশ্যন হয় নহয় আমি ইজনে সিজনক যিটো আমি যে ভাৱ বিনিময় কৰোঁ সেই ভাৱ বিনিময় কৰাৰ বিভিন্ন মেথড আছে বিভিন্ন উপায়েৰে আমি ভাৱ বিনিময় কৰোঁ যেনে আমি যদি আদিম মানৱলৈ চাওঁ সেই যে হোমিনিডবিলাকে তেওঁলোকে বিভিন্ন শব্দ কৰিছিলে মানে লাহে লাহে কি হয় ইটোৱে বিভিন্ন মানে ভোকেল চাউণ্ড কৰে ভোকেল চাউণ্ডৰ পিছত তেওঁলোকে কি কৰিছিলে আমাৰ আদিম মানৱলৈ যদি চাওঁ আৰ্লি হিউমেনে কি কৰিছিলে যে তেওঁলোকে কিছুমান অংগী ভংগী দিয়ে অংগী ভংগীৰ জৰিয়তে কি কৰে যে ইজনে সিজনক আমি আমাৰ মনৰ ভাৱবিলাক আমি প্ৰকাশ পাওঁ তাৰপিছত কি হ'ল লাহে লাহে সেইখিনি আকৌ এবাৰ কি কৰিলে তেওঁলোকে চিত্ৰ আঁকিবলৈ ল'লে হয়নে পিক্টোগ্ৰাফিক তেওঁলোকে ছবি আঁকি পেলাই বুজাই যায় তাৰপিছত সেইটো যিহেতু অলপ কমপ্লিকেটেড আছিলে তাৰ পৰা আকৌ ইজিলি কাৰণ আমাৰ কি হয় ব্ৰেইনটো আমাৰ ডেভেলপ হৈ গৈ আছে তাৰপিছত অকণমান ইজিলে আহি কি হ'ল যে সেই ছবিৰ পৰা আহি তেওঁলোকে কিছুমান চিম্বল আৰু চিম্বলবিলাকৰ পৰা আকৌ সেইবিলাক যে আহি পেলাই লাহে লাহে কি হ'ল লেটাৰ ওলালে হয়নে চিম্বলৰ পৰা আহি লেটাৰ তেনেকৈ ধৰণে আখৰৰ বিকাশ হ'ল আখৰৰ বিকাশৰ পিছত লাহে লাহে গৈ কি হ'ল ভাষাৰ বিকাশ হ'ল ভাষাৰ যেতিয়া বিকাশ হ'ল সেই ভাষাৰ পৰাই গৈ কি হ'ল সাহিত্যৰ বিকাশ হ'ল এতিয়া আমি যদি ভাৰতৰ ক্ষেত্ৰত চাওঁ যে বাকী পৃথিৱীৰ যিবিলাক প্ৰাচীন সভ্যতা হৈছিলে গ্ৰীক বা ৰোম বা ইজিপ্ত মেচপটেমিয়াৰ সমসাময়িকে আমাৰ ভাৰততো সভ্যতা সংস্কৃতিৰ বিকাশ হৈছিল আমি সিন্ধু সৰস্বতী সভ্যতাৰ কথা জানো কিন্তু হিন্দুভাষীয়ে কি লিখিছিলে তেওঁলোকৰ সাহিত্যৰ বিষয়ে আমি এতিয়ালৈকে বিশেষ জানিব পৰা যোৱা নাই আমি কেতিয়াৰ পৰা জানো আমাৰ ৰিটেন লেংগুৱেজ বা লিটাৰেচাৰৰ আমি যিটো ডেভেলপমেণ্টটো চাওঁ আমি অৰিজিনটো ক'ৰ পৰা পাইছোঁ ফ্ৰম দ্য বেদিক পিৰিয়ড সেইখিনি সময়ৰ পৰা আমি কি চাওঁ যে সংস্কৃত ভাষাৰ বিকাশ হৈছিলে তাৰপিছত লাহে লাহে আমি যিটো এনচিয়েণ্ট ইণ্ডিয়ান লিটাৰেচাৰ বুলি ক'লে আমি তাৰ লগে লগে আৰু দুটা লেংগুৱেজ পাওঁ এটা হৈছে পালি আৰু এটা হৈছে প্ৰাকৃত পালি সংস্কৃত পালি প্ৰাকৃত আৰু দক্ষিণ ভাৰতত তেনেকৈ হৈছিলে যিটো তামিল লিটাৰেচাৰ গতিকে প্ৰাচীন ভাৰতৰ আমি মেইনলি এই চাৰিবিধ সাহিত্য সংস্কৃত পালি প্ৰাকৃত আৰু তামিল এই চাৰিবিধ সাহিত্যৰ বিকাশৰ বিষয়ে আমি জানো তাৰ ভিতৰত আজি মই ক'বলৈ লৈছোঁ টুডে আই এম গোইং টু স্পীক এবাউট ডেভেলপমেণ্ট অফ পালি লেংগুৱেজ পালি সাহিত্যৰ বিকাশ কেনেকৈ হৈছিলে পালি সাহিত্য পালি লিটাৰেচাৰ হোৱাট ইজ পালি লিটাৰেচাৰ এতিয়া যদি আমি চাবলৈ যাওঁ তেনেহ'লে আমি শ্বৰ্টত ক'ব পাৰোঁ পালি লিটাৰেচাৰ ৰেফাৰ্ছ টু দ্য ৰিলিজিয়াছ philosophical and literary works written in the Pali language. It is an ancient Middle Indo-Aryan language closely associated with Buddhism, especially the tradition, Thera tradition. মানে পালি সাহিত্য হৈছে বৌদ্ধ ভাষাৰ কিছুমান গ্ৰন্থ বা প্ৰাচীন পালি ভাষাত লিখা প্ৰাচীন ভাৰতীয় যিবিলাক সাহিত্য আছিলে তাৰ ভিতৰত যিখিনি পালি ভাষাত ৰচিত সাহিত্য সেইখিনিকে পালি সাহিত্য বুলি ক'ব পাৰোঁ আৰু এইখিনি হৈছে বৌদ্ধ ধৰ্মীয় আৰু ঐতিহাসিক গ্ৰন্থসমূহৰ এক সংকলন যি থেৰাবাদ বৌদ্ধ পৰম্পৰাৰ মূল আধাৰ হিচাপে গণ্য কৰা হয় গতিকে পালি আমি যদি ইয়াৰ অৰিজিনটো চাওঁ যে পালি সাহিত্যৰ মানে উৎপত্তি কেনেকৈ হ'ল আমাৰ ভাৰতত পালি সাহিত্য কেনেকৈ উৎপত্তি হ'ল কেনেকৈ আৰম্ভণি হ'ল বা পালি লিটাৰেচাৰ কেনেকৈ ডেভেলপ হৈছিলে বিকাশ হৈছিলে মানে দ্য অৰিজিন এণ্ড ডেভেলপমেণ্ট অফ পালি লিটাৰেচাৰ ইন ইণ্ডিয়া বুলি যদি আমি ক'বলৈ যাওঁ তেনেহ'লে আমি দেখিম যে পালি লেংগুৱেজ ইজ এন এনচিয়েণ্ট মিডল ইণ্ডো এৰিয়ান লেংগুৱেজ ক্ল'জলি এছ'চিয়েটেড উইথ বুদ্ধিজিম ইট প্ৰাইমেৰিলি প্ৰিজাৰ্ভছ দ্য টিচিংছ অফ বুদ্ধ Although Buddha likely spoken in religious dialects, his teachings were later compiled and standardized in Pali by Buddhist monks. তাৰমানে কি হৈছে পালি সাহিত্যসমূহ অৰিজিন মধ্য ইণ্ডো আৰ্য ভাষা আৰু বিশেষকৈ থেৰবাদ বৌদ্ধ ধৰ্মৰ সৈতে গভীৰভাৱে জড়িত পালি সাহিত্য মূলতঃ গৌতম বুদ্ধৰ যিখিনি বাণী
তেওঁ যিখিনি দিব্যজ্ঞান লাভ কৰাৰ পাছত বুদ্ধদেৱে যিখিনি তেওঁ বাণী প্ৰচাৰ কৰিছিলে সেইখিনি তেওঁ যদিও মানে প্ৰথম অৱস্থাত যিটো মানে স্থানীয় ভাষাত তেওঁ কৈছিলে, পাছলৈ কি হ'ল আফটাৰ দ্য ডেথ অফ বুদ্ধ কি কৈছিলে, তেওঁৰ যিখিনি শিষ্য আছিলে বুদ্ধিষ্ট মংক আছিলে সেই বৌদ্ধ সন্যাসীবিলাকে সেইখিনি কম্পাইল কৰি উলিয়াইছিলে আৰু সেইখিনিয়ে পিছলৈ সেই যিটো ভাষাত তেওঁলোকে লিখিছিলে সেইটো পালি ভাষা নামেৰে জনা গৈছিলে। এতিয়া পালি সাহিত্যক আমি বিভিন্ন ভাগত ভাগ কৰিব পাৰোঁ। আগতে আমি যেনেকৈ কৈছোঁ সংস্কৃত সাহিত্যৰ বিভিন্ন ভাগ আছে, তেনেকৈ পালিৰো ডিফাৰেণ্ট টাইপছ অফ মেইন কম্পনেণ্টছ অফ পালি লিটাৰেচাৰ। পালি সাহিত্যৰ মূল অংশবিলাক যদি আমি চাওঁ তেনেহ'লে আমি মেইনলি কি দেখিবলৈ পাওঁ। তাৰ মেইন কম্পনেণ্টছ আছে মেইনলি ত্ৰিপিটক, দ্য থ্ৰী বাস্কেটছ। ত্ৰিপিটক আমি জানো বৌদ্ধ ধৰ্মগ্ৰন্থ। দেন উই কেন চে এবাউট দ্য জাতকৰ কাহিনীবিলাক। দেন কমেণ্টেৰিজ বা অৰ্থকথা আৰু ক্ৰনিকেলছ এণ্ড আদাৰ ৱৰ্কছ, ইতিহাস বা অন্যান্য যিখিনি গ্ৰন্থ সেই গোটেইবিলাক কিহত পৰে যে পালি সাহিত্যত এইখিনি আমি পাওঁ। ত্ৰিপিটকত হোৱাট ইজ ত্ৰিপিটক মানে তিনিখন পিটক। বৌদ্ধ ধৰ্মৰ যিখন মূল ধৰ্মগ্ৰন্থ সেই তিনিখন পিটক কি আছিলে, বিনয় পিটক, চুত্ত পিটক এণ্ড অভিধম্ম পিটক। দ্য মোষ্ট ইম্পৰ্টেণ্ট কালেকশ্যন অফ পালি টেক্সট ইজ দ্য ত্ৰিপিটক or three baskets. ত্ৰিপিটক, দ্য মিনিং অফ ত্ৰিপিটক ইজ থ্ৰী বাস্কেট, হয়নে, তিনিটা পাচি বুলি যিটো কোৱা হৈছে। এই যে ইয়াৰ তিনিটা পিটক আছে, থ্ৰী পিটকছ, বিনায়ক পিটক, ইট কণ্টেইনছ দ্য ৰুলছ এণ্ড ৰেগুলেশ্যনছ ফৰ মনেষ্টিক লাইফ, মেইনলি ডিচিপ্লিন ফৰ মংছ এণ্ড নানছ। তাৰমানে বৌদ্ধ যিবিলাক ভিক্ষু আৰু ভিক্ষুণী তেওঁলোকৰ কাৰণে যিখিনি নীতি নিয়ম, যিখিনি তেওঁলোকৰ আচৰণ বিধি, সেইখন কোনখন পিটকত আমি পাওঁ, সেইখন আমি পাওঁ বিনয় পিটকত। দ্য আদাৰ পিটক ইজ চুত্ত পিটক। চুত্ত পিটক ডিছক'ৰ্চেছ এণ্ড টিচিংছ অফ বুদ্ধ ইনক্লুডিং মৰেল গাইডেন্স এণ্ড ফিলচফি। তাৰমানে সূত্ত পিটকখনত কি আছে, মেইনলি বুদ্ধৰ যিখিনি উপদেশ সেই উপদেশখিনি আছে আৰু ধৰ্মীয় বাণীসমূহ য'ত নৈতিক শিক্ষা আৰু দৰ্শন অন্তৰ্ভুক্ত হৈছে সেইখিনি ক'ত পৰিছে, এই ত্ৰিপিটকৰ ভিতৰত যিখন 2 নম্বৰখন সূত্ত পিটকত আছে। দেন দ্য আদাৰ পিটক ইজ অভিধম্ম পিটক। তাত কি আছে, ইয়াত আছে মেইনলি ইট কণ্টেইনছ ফিলচফিকেল এণ্ড চাইক'লজিকেল এনালাইচিছ অফ বুদ্ধিষ্ট ডক্ট্ৰিন। ফিলচফিকেল এণ্ড চাইক'লজিকেল এনালাইচিছ, পইণ্ট টু বি নোটেড। ইয়াত কি কৈছে, বৌদ্ধ দৰ্শনৰ দাৰ্শনিক আৰু যিটো মানসিক বিশ্লেষণ সেই গোটেইখিনি ক'ত আছে, অভিধম্ম পিটকত পোৱা যায়। গতিকে তিনিখন পিটক মিলি পেলাই কি হৈছে যে ত্ৰিপিটক কি হৈছে, তিনিখন পিটক কি বিনয় পিটক, চুত্ত পিটক এণ্ড অভিধম্ম পিটক। তাৰপিছতে আমি আৰু এটা পাওঁ আনাডাৰ ব্ৰাঞ্চেছ অফ পালি লিটাৰেচাৰ, দিছ ইজ দ্য জাতক টেলছ। জাতকৰ যিবিলাক কাহিনী, জাতকৰ কাহিনীবিলাক মেইনলি কি আছিলে, দেয়াৰ ষ্টৰিজ এবাউট দ্য প্ৰিভিয়াছ বাৰ্থছ অফ দ্য বুদ্ধ that teach moral lessons and were widely used to spread Buddhist values among common people. তাৰমানে বুদ্ধদেৱৰ জন্মৰ আগৰ কাহিনীবিলাক, সেই কাহিনীবিলাক লৈ কি হৈছিলে বৌদ্ধ জাতকবিলাক। ইয়াত মেইনলি কি হৈছিলে যে বুদ্ধদেৱে তেওঁ বুদ্ধ হিচাপে বা গৌতম বুদ্ধ হিচাপে জন্ম লোৱাৰ আগত বা মানৱ জীৱন লোৱাৰ আগত কি কৰিছিলে, তেওঁ বিভিন্ন বিশেষকৈ পশু পক্ষীৰ ৰূপত তেওঁ জন্ম লোৱা দেখিছে আৰু তাৰ প্ৰত্যেকটো জন্মৰ এটা কাহিনী আছে। সেই কাহিনীবিলাকৰ জৰিয়তে কি বুজাব খুজিছে, যিটো মৰেল ভেলু, মানুহৰ যে মানুহ হিচাপে জন্ম লোৱাৰ আগত তেওঁ কেনেকুৱা ধৰণৰ কাম কৰিছিলে, কেনেকুৱা ধৰণৰ তেওঁ যে পুণ্যৰ ফলত আহি আমি মানৱ জীৱন পাইছেহি বা এইখিনি মানুহক যিখিনি তেওঁ জ্ঞান দিবৰ কাৰণে উপযুক্ত হৈছে, তাৰ আগত তেওঁ কিমানবাৰ জন্ম লৈছিলে, সেই পূৰ্বৰ জন্মৰ কাহিনী লৈ কি হৈছিলে বৌদ্ধ জাতকবিলাক ৰচিত হৈছে। ঠিক তেনেকৈ আৰু কিছুমান আছে এনাডাৰ টাইপছ অফ পালি লিটাৰেচাৰ, দেয়াৰ দ্য কমেণ্টেৰিজ, যিটো আমি অৰ্থকথা বুলি ক'ব পাৰোঁ। কমেণ্টেৰিজৰ অৰ্থকথা সেইটো কি বস্তু, দিজ আৰ এক্সপ্লেনেটৰী টেক্সট ৰিটেন বাই স্কলাৰ ছাচেছ টু ইণ্টাৰপ্ৰিট দ্য ত্ৰিপিটক এণ্ড ক্লেৰিফাই দ্য মিনিংছ
ইয়াত হৈছে কি হৈছে এইবিলাক ব্যাখ্যামূলক গ্ৰন্থ তাৰমানে আগৰ যিবিলাক বৌদ্ধ যিবিলাক গ্ৰন্থবিলাকৰ বা ত্ৰিপিটকত যিখিনি কথা আছে ইয়াত কি কৰিছে সেইখিনিকে আকৌ ব্যাখ্যা কৰিছে সাধাৰণ মানুহে বুজি পোৱাকৈ কি কৰিছে যে ত্ৰিপিটকৰ অৰ্থবিলাক যাতে সাধাৰণ মানুহে বুজি পায় সেইবিলাক যাতে অনুধাৱন কৰিব পাৰে তাৰ কাৰণে কি কৈছিলে পণ্ডিতসকলে সেই তাৰ আধাৰত কিছুমান তেওঁলোকে পালি ভাষাত কিছুমান গ্ৰন্থ লিখিছিলে যিবিলাকক কমেণ্ট্ৰি বুলি ক'ব পাৰোঁ বা আমি অৰ্থ কথা বুলিও ক'ব পাৰোঁ আৰু কিছুমান পালি টেক্সট another types of পালি টেক্সট include chronicles and other works ক্ৰনিকলছ মানে ইতিহাস আৰু অন্যান্য গ্ৰন্থ কিছুমান আছিলে যেনে কোনখিনিৰ নাম ল'ব পাৰোঁ আমি এখনৰ নাম ল'ব পাৰোঁ যে মহাবংশ What is মহাবংশ? It is a historical chronicle of শ্ৰীলংকা শ্ৰীলংকাৰ যিখন ইতিহাস সেইখন পালি ভাষাত ৰচিত হৈছিলে আমি জানো যে বৌদ্ধ ধৰ্ম কেৱল ভাৰততে সীমাবদ্ধ হৈ থকা নাই ভাৰতৰ পৰা শ্ৰীলংকা বা দক্ষিণ পূব এছিয়াৰ বিভিন্ন দেশলৈ বৌদ্ধ ধৰ্ম প্ৰচাৰ হৈছিলে গৌতম বুদ্ধৰ বাণীসমূহ বা বুদ্ধৰ যিখিনি ফিলচফি সেইখিনি প্ৰচাৰ হৈছিলে গতিকে বিভিন্ন পালি তাৰ লগে লগে বৌদ্ধ ধৰ্ম প্ৰচাৰ বা বৌদ্ধ ধৰ্ম প্ৰসাৰ হোৱাৰ লগে লগে তাৰ লগে লগে কি হৈছিলে পালি ভাষাৰো বিকাশ হৈছিলে পালি ভাষাৰো প্ৰসাৰ হৈছিলে গতিকে শ্ৰীলংকাটো আমি জানো যে বৌদ্ধ ধৰ্ম প্ৰচাৰৰ কাৰণে গৈছিলে গতিকে তাৰ যিখন শ্ৰীলংকাৰ যিখন হিষ্ট্ৰী হয়নে শ্ৰীলংকাৰ যিখন ইতিহাসমূলক বুৰঞ্জী সেইখনক কি বুলি কয় যে নামটো মহাবংশ আৰু ইট ইজ ৰিটেন ইন পালি লেংগুৱেজ Another important Pali text is Dipabangsa. Dipabangsa is one of the earliest Pali chronicles. হৈছে আটাইতকৈ পুৰণি পালি ভাষাৰ এখন বুৰঞ্জীমূলক সাহিত্য গতিকে আমি এতিয়া দেখিলোঁ যে Pali language also developed in ancient India. We have different Pali literatures and they can be divided into various divisions যেনে Pitakos, Jatakos, commentaries, chronicles, etc. হয় নহয় এতিয়া ইয়াৰ যদি আমি মেইন ফিচাৰ্ছবিলাক চাওঁ তাৰ যদি পালি সাহিত্যৰ বৈশিষ্ট্যবিলাক চাওঁ আমি কি দেখিবলৈ পাওঁ মেইনলি যে দে আৰ মেইনলি ৰিলিজিয়াছ এণ্ড ইথিকেল ইন নেচাৰ যে এই মেক্সিমাম পালি যিখিনি সাহিত্য আছিলে তেওঁলোকৰ বেছিভাগেই কি হৈছে ধৰ্মীয় আৰু নৈতিক বিষয়ক লৈ পেলাই লিখা হৈছিলে Another features of Pali literature is simple and accessible language তাৰমানে অতি সহজ আৰু বুজিবলৈ সুবিধাজনক ভাষাত পালি সাহিত্যসমূহ ৰচনা কৰা হৈছে আৰু তেওঁলোক যাতে সৰ্বসাধাৰণ মানুহেও যাতে এইখিনি বুজি পায় Another features of Pali literature is it focused on morality compassion and wisdom কি কৰিছে পালি যিখিনি সাহিত্য আছিলে তাত কি কৰিছে নৈতিকতা দয়া আৰু জ্ঞানৰ ওপৰত তেওঁলোকে যথেষ্ট গুৰুত্ব দিছে তেনেকৈ আমি বিভিন্ন দেয়াৰ ডিফাৰেণ্ট ফিচাৰ্ছ অফ পালি লিটাৰেচাৰ ওৱান ইম্পৰ্টেণ্ট ফিচাৰ্ছ অফ পালি লিটাৰেচাৰ ইট প্ৰিজাৰ্ভ আৰ্লি বুদ্ধিষ্ট টিচিংছ ইন অৰিজিনেল ফৰ্ম মেইন পইণ্ট কি কৰিছে যে প্ৰাচীন যিখিনি বৌদ্ধ শিক্ষা সেই শিক্ষাসমূহ তেওঁলোকে সংৰক্ষণ কৰিছে আৰু সংৰক্ষণ কৰাই নহয় সংৰক্ষণটো কেনেকৈ কৰিছে অৰিজিনেল ফৰ্ম সম্পূৰ্ণ তেওঁলোকে যিটো প্ৰাচীন যিটো অৰিজিন অৱস্থাত আছিলে তেনেকেই সংৰক্ষণ কৰি আহিছে যিখিনিৰ পৰা আমি সেই সময়ৰ আমি হিষ্ট্ৰী সেই সময়ৰ যদি আমি ডেভেলপমেণ্ট অফ লিটাৰেচাৰ হিষ্ট্ৰী অফ ইণ্ডিয়ান লিটাৰেচাৰ যদি আমি ষ্টাডি কৰোঁ তেতিয়া আমাক কি কৰে বিভিন্ন ধৰণে আমাক তথ্যৰ যোগান ধৰে সেইটো পিৰিয়ডৰ যিটো লিটাৰেচাৰ যিটো ডেভেলপমেণ্ট জানিবলৈ বা তাৰ ছ'চিয়েল এফেক্ট কি তাৰ ৰিলিজিয়াছ এফেক্ট তাৰ কালচাৰেল এফেক্ট কি এই গোটেই কথাখিনি জানিবলৈ আমাক কি সহায় কৰে এই পালি টেক্সটবিলাকে আমাক সহায় কৰে এতিয়া আমি যদি ইয়াৰ যে ইম্পৰ্টেঞ্চখিনি চাওঁ হোৱাট ইজ দ্য ইম্পৰ্টেঞ্চ অফ পালি লিটাৰেচাৰ পালি সাহিত্যসমূহৰ গুৰুত্ব আমি বহুত বিভিন্ন ধৰণৰ গুৰুত্ব আছে কিন্তু আমি কি দেখিবলৈ পাওঁ আমি একেবাৰে যদি শ্বৰ্টত ক'ব বিচাৰোঁ তেন্তে ইট হেল্পছ understand the teachings of Buddhism. It provides insight into ancient Indian society and culture. It influenced literature and philosophy across South and Southeast Asia. গতিকে আমাক কি কৰিছে ইয়াৰ গুৰুত্বখিনি কি আছিলে যে আমাক বৌদ্ধ ধৰ্মৰ শিক্ষা বুজাত যথেষ্ট ধৰণে সহায় কৰে প্ৰাচীন ভাৰতৰ সমাজ আৰু সংস্কৃতিৰ বিষয়ে আমাক জ্ঞান দিয়ে আৰু অকল ভাৰত বুলি নহয় কাৰণ আমি জানো বৌদ্ধ ধৰ্মই ভাৰতৰ সীমাৰ পৰিধি ভাঙি ক'লৈ গৈছিলে দক্ষিণ পূব এছিয়াত যথেষ্ট জনপ্ৰিয়তা লাভ কৰিছিলে গতিকে দক্ষিণ পূব এছিয়াৰ যিটো সাহিত্য আৰু দৰ্শন তাত আমাৰ ভাৰতীয় যিটো সাহিত্য আৰু দৰ্শন তাৰো প্ৰভাৱ পৰিছিলে
যে এই বুদ্ধ ধৰ্মৰ প্ৰভাৱত আমি এটা সৰু এক্সাম্পল দিব পাৰোঁ যে তাৰ পৰা ইভেন চাইনাৰ পৰা হিউৱেন চাং আহিছিলে পিছৰ সময়ত। কিয় যে বুদ্ধ ধৰ্মৰ অৰিজিন কি বা ক'ত কেনেকৈ হৈছিলে তাৰ তেওঁলোক ইমানেই বেছি ইনফ্লুৱেঞ্চ হৈছিলে ভাৰতীয় ধৰ্ম, ভাৰতীয় দৰ্শন, ভাৰতীয় সাহিত্যৰ প্ৰতি, তেওঁলোকে তাৰ ৰুট বিচাৰি বিচাৰি আহি আমাৰ ইয়াত ইণ্ডিয়াটো পাইছিলেহি। গতিকে আমি এনচিয়েণ্ট ইণ্ডিয়াৰ বিভিন্ন ধৰণৰ সাহিত্য আছে, সেই সাহিত্যখিনি যদি আমি ডিছকাছ কৰোঁ তেনেহ'লে আমি কি দেখিম? মেইনলি ওৱান অফ দ্য ইম্পৰ্টেণ্ট এনচিয়েণ্ট ইণ্ডিয়ান লিটাৰেচাৰ ইজ দ্য পালি লিটাৰেচাৰ। পালি সাহিত্য ভাৰতীয় প্ৰাচীন সাহিত্যৰ এক উল্লেখযোগ্য সাহিত্য হৈছে পালি সাহিত্য। পালি সাহিত্যৰ কি আছে? বিভিন্ন বৈশিষ্ট্য আছে। পালি সাহিত্যৰ গুৰুত্ব আছে আমাৰ ভাৰতীয় ইতিহাসত, আমাৰ ভাৰতীয় সমাজত, ভাৰতীয় সংস্কৃতিত তাৰ যথেষ্ট গুৰুত্ব আছে। আৰু আমি পালি সাহিত্যৰ এই যে বিভিন্ন বৈশিষ্ট্যৰে ভৰপূৰ পালি সাহিত্যৰ তাৰ ভাগবিলাক যদি আমি চাওঁ, আকৌ দেখিম, মই আকৌ ৰিপিট কৰিছোঁ যে গুৰুত্ব আছে, তাৰ বৈশিষ্ট্য আছে। আৰু ভাগবিলাক যদি চাওঁ, মেইনলি আমি ভাগ কৰিব পাৰোঁ যে ত্ৰিপিটক যিটো বৌদ্ধ ধৰ্মৰ মেইন ধৰ্মগ্ৰন্থ, আমি ত্ৰিপিটক জানো। ত্ৰিপিটকৰ তাৰ যিটো মিনিং হৈছে পিটক। পিটক মানে কি আছিলে? যে 3 baskets, 3 পিটকছ মিনছ 3 basket, 3টা পাচি, হয়নে? আৰু তাত কি কি আছিলে? বিনয় পিটক, সূত্ৰ পিটক এণ্ড অভিধম্ম পিটক। এই প্ৰত্যেকখন পিটকৰ কাহিনী বেলেগ বেলেগ, তেওঁলোকৰ যিখিনি নেৰেটিভবিলাক বেলেগ বেলেগ হয়, বেলেগ বেলেগ এংগুলৰ পৰা ৰচনা কৰিছে। বিনয় পিটকৰ যিখিনি কণ্টেণ্ট তাৰ লগত সূত্ৰ পিটকৰ কণ্টেণ্ট মিলে, সূত্ৰ পিটকৰ কণ্টেণ্টৰ লগত অভিধম্ম পিটকৰ কণ্টেণ্ট নিমিলে। প্ৰত্যেকৰে এইমছ এণ্ড অবজেক্টিভছ বেলেগ বেলেগ। গতিকে আমি কি গম পালোঁ যে এতিয়া যে পালি লেংগুৱেজ, হয়নে? মেইন কম্পনেণ্টছ অফ পালি লেংগুৱেজ, অৰিজিন অফ পালি লেংগুৱেজ বা পালি লিটাৰেচাৰ। পালি লিটাৰেচাৰ কি আছিলে? অৰিজিন এণ্ড ডেভেলপমেণ্ট অফ পালি লিটাৰেচাৰ বুলি যদি কওঁ, আমি গোটেইখিনি আমি ইয়াৰ ভিতৰত খুব কম সময়ত আমি কভাৰ কৰিব পৰাকৈ, আৰু তাৰ বিষয়ে ইমান ডিটেইলছ যদি আমি জানিব বিচাৰোঁ তেনেহ'লে এইখন কিতাপ প্ৰাচীন ভাৰতৰ সংস্কৃতি আৰু ঐতিহ্য পৰিচয়, ইন্ট্ৰডাকশ্যন টু কালচাৰ এণ্ড হেৰিটেজ অফ এনচিয়েণ্ট ইণ্ডিয়া, তাত ডিটেইলছত আমি যাব পাৰোঁ। ডেটছ অল ফৰ টুডে। থেংক ইউ।